সকল পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই আপোনালোকক এই কাপোৰযোৰ আজি আপোনালোকক মই আনবক্সিং ভিডিঅ' দেখাম। তো কাপোৰযোৰ দেখিছে আপোনালোকে এইযোৰ মিক্স টচৰ হয়। চ' এইযোৰ আজি মই আপোনালোকক আনবক্সিং ভিডিঅ' দেখাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এই কাপোৰযোৰ মোৰ লগত অলৰেডি ষ্টকত আছে, এভেইলেবল আছে। আপোনালোকে যদি ল'ব বিচাৰে তো মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত হোৱাটছএপ নম্বৰ দিয়া আছে, তাত গৈ মানে মোক লগত কথা পাতি পিনে আপোনালোকে কাপোৰযোৰ বুক কৰিব পাৰিব। আৰু সকলোবোৰ অনলাইন পে'মেণ্ট কৰা হ'ব। কেছ অন ডেলিভাৰী এভেইলেবল নাই, ঠিক আছে। কেছ অন ডেলিভাৰী নহ'ব, অনলি অনলাইন পে'মেণ্টহে হ'ব, ঠিক আছে। যোনে যোনে ল'ব বিচাৰে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নম্বৰ দিয়া আছে, তাত গৈ কণ্টেক্ট কৰিব পাৰে। আৰু কাপোৰযোৰ কেনেকুৱা কি আহিছে আপোনালোকে নিজে চাই লওক। আপোনালোকক মই আনবক্সিং ভিডিঅ'টো দেখাই দিছোঁ, আপোনালোকে ভালদৰে চাই লওক। চাই মেলি তাৰপিছত মোক বুক কৰিব, আৰু যদি বিচাৰে তো আপোনালোকে বুক কৰিব পাৰে, ঠিক আছে। আৰু এই কাপোৰযোৰৰ দাম এতিয়া যিহেতু অফাৰ চলিছে, কাপোৰযোৰৰ দাম বেছি নহয়, বহুত কম দামত পাই যাব। আপোনালোকে 2500 পাই যাব। তো কোনো শ্বিপিং চাৰ্জ নালাগে, ফ্ৰী শ্বিপিং হয়। আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব। তো যাক লাগে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নম্বৰ দি আছে, তাত গৈ কণ্টেক্ট কৰক আৰু কাপোৰযোৰ আনবক্সিং ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, ঠিক আছে। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। তো মই যেতিয়া এনেকুৱা ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে। তো ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু আপোনাৰ মতামত আপোনাৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব, ঠিক আছে। তেতিয়া বন্ধুসকল আহকচোন আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. Face on when I chase like that. Yeah, I play so strong with a knife in the back. I'ma swing home. আনবক্সিং ভিডিঅ'টো দেখিলে কেনেকুৱা পাইছে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আৰু যদি আপোনালোকে এই কাপোৰযোৰ ল'ব বিচাৰে, মিক্স টচৰ হয়, খুব ধুনীয়া কাপোৰ হয়। যদি আপোনালোকে ল'ব বিচাৰে তো মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নম্বৰ দিয়া আছে, তাত গৈ পিনে আপোনালোকে কণ্টেক্ট কৰক। তাত কণ্টেক্ট কৰি মোৰ লগত আপোনালোকে বুক কৰিব পাৰিব কাপোৰযোৰ, ঠিক আছে। কিন্তু মই এটা কথা আগতীয়াকৈ কৈ দিওঁ, কাপোৰ কেছ অন ডেলিভাৰী দিয়া নহ'ব, অনলি অনলাইন পে'মেণ্টে হ'ব, ঠিক আছে। পে'মেণ্টটো আগতীয়াকৈ কৰিব লাগিব। আৰু আপোনালোকে যোনে যোনে ল'ব বিচাৰে মোক সোনকালে কণ্টেক্ট কৰে, যিহেতু অফাৰ চলি আছে। এতিয়া 2500 দিয়া হৈছে। তো এইযোৰ আনবক্সিং ভিডিঅ' দেখি পিনে আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, এটা লাইক কৰি দিব। আৰু মোৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো এনেকুৱা ভিডিঅ' মই যেতিয়াই দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে। তেতিয়া বন্ধুসকল পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ ইমানে, বাই।